আজি যেহেতু মন্ত্রীসভাৰ সাল সলনি হ'ব আৰু কিছু মুহূৰ্তৰ পিছতে ইতিমধ্যে মন্ত্রীসভা সাল সলনি হ'ব আৰু তাত ইতিমধ্যে দুগৰাকীকৈ নতুন মন্ত্ৰী মন্ত্ৰীৰ নাম ইতিমধ্যে সোমাইছে। এগৰাকী হৈছে জয়ন্ত মল্ল বৰুৱা আৰু আনগৰাকী হৈছে নন্দিতা গাৰলুচা। ইতিমধ্যে এই মুহূৰ্তত মোৰ সৈতে আছে জয়ন্ত মল্ল বৰুৱা। মই প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ, যিহেতু কেইটামান মুহূৰ্ত বাকী আছে, কেইটামান মুহূৰ্তৰ পিছতে আপুনি মন্ত্ৰিত্বৰ শপত গ্ৰহণ কৰিব। প্ৰতিক্ৰিয়া কি হ'ব? সঁচাকৈ মোৰ কাৰণে এটা আনন্দৰ দিন আৰু বহুদিনৰ আশা যে দলটোৰ কাম কৰিছোঁ, চৰকাৰখনত কাম কৰিছোঁ, আজি মন্ত্ৰী হিচাপে দায়িত্ব দিছে আৰু মন্ত্ৰী হিচাপেও যাতে খুব ভালকৈ পাৰফৰ্ম কৰিব পাৰোঁ, ভালকৈ কাম কৰিব পাৰোঁ তাৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আৰু মন্ত্ৰিত্বৰ শপত লোৱাৰ আগে আগে দলৰ কাৰ্যালয়লৈকে আহিছোঁ দলীয় সতীৰ্থসকলৰ লগত কিছু সময় কটাবৰ কাৰণে। আৰু এইটোও ঠিক যে দলে এইখিনি পৰ্যায়লৈ আনিলে, দলে আজি এই পৰ্যায়লৈ বা মন্ত্ৰিত্বৰ পৰ্যায়লৈ আনিলে, গতিকে দলৰ প্ৰতি, দলটো আমাৰ কাৰণে মন্দিৰ, গতিকে ৰাতিপুৱাই এই দলৰ মন্দিৰলৈ আহি সেৱা লোৱাৰ চেষ্টা কৰিছোঁ, যে আশীৰ্বাদ লওঁ যাতে দলৰ কৰ্মকৰ্তাসকলৰ আশীৰ্বাদ সদায় থাকে। কৰিব বিচাৰিছোঁ, যিটো এটা দীঘলীয়া পৰিক্ৰমা আপুনি বিধায়ক হিচাপে আছে আৰু 92 চনৰ পৰা যদি চোৱা যায় তাৰ পিছৰ পৰা প্ৰথমবাৰৰ বাবে মন্ত্ৰিত্ব লাভ কৰিছে, কেনেকুৱা ধৰণৰ অনুভৱ হৈছে বা আপোনাৰ পৰিকল্পনা? প্ৰথমটো পৰিকল্পনা সমষ্টিটোক লৈ বহুতো পৰিকল্পনা হয়তো আপুনি ৰচি ৰাখিছে, কিন্তু প্ৰথমটো পৰিকল্পনা আপুনি কি লৈছে যে কেনেদৰে আগুৱাই নিব, কি ক্ষেত্ৰত আগুৱাই নিব? মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি দায়িত্বই মোক দিব সেই দায়িত্বই মই নিয়াৰিকৈ পালন কৰিব লাগিব। আৰু মন্ত্ৰী কেতিয়াও সমষ্টিৰ নহয়, মন্ত্ৰী ৰাজ্যখনৰ, গতিকে মন্ত্ৰী হিচাপে মোৰ ৰাজ্যখনৰ দায়িত্ব সম্পূৰ্ণৰূপে থাকিব। হয় মই এজন সমষ্টিৰ বিধায়ক, সেই সমষ্টিটোৰ প্ৰতি মোৰ দায়িত্ব থাকে আৰু সেই সমষ্টিটোত যিহেতু প্ৰায় সুদীৰ্ঘ 23 বছৰ মন্ত্ৰী পোৱা নাই, গতিকে মন্ত্ৰীটো পোৱাৰ কাৰণে সমষ্টিবাসীৰ আনন্দ আছে, সমষ্টিবাসীয়ে আৰু আশা কৰিছে মোৰ পৰা, গতিকে সমষ্টিবাসীৰ আশা আকাংক্ষাটোও থাকিব বিধায়ক হিচাপে। আৰু মন্ত্ৰী হিচাপে গোটেই অসমখনৰ যি বিভাগৰে দায়িত্বত থাকোঁ সেই বিভাগৰে আগবঢ়াই নিয়াটো মোৰ প্ৰাথমিক কাম হ'ব। আৰু মই ভাবোঁ যে বিগত দিনসমূহতো দল আৰু চৰকাৰে দিয়া দায়িত্বত মই কেতিয়াও ক্ৰুটি কৰা নাই, কেতিয়াও অৱহেলা কৰা নাই, খুব নিয়াৰিকৈ কাম কৰাৰ চেষ্টা কৰিছোঁ। আৰু এইবাৰো মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো দায়িত্ব দিব বিচাৰিছে, দলৰ নেতৃত্বই যিটো দায়িত্ব দিব বিচাৰিছে, সেই দায়িত্বত মই সম্পূৰ্ণ নিজক উজাৰি দি খুব দায়বদ্ধভাৱে নিষ্ঠা সহকাৰে কাম কৰাৰ চেষ্টা কৰিম। যিহেতু এইবাৰ মন্ত্ৰীসভাত বহু পুৰণি কংগ্ৰেছ বিজেপি বিধায়কৰ ইতিমধ্যে নাম সময় কথা আছিলে, চৰ্চা চলিছিলে, কিন্তু তাৰ মাজতে জয়ন্ত মল্ল বৰুৱা আৰু আনগৰাকী হৈছে নন্দিতা গাৰলুচা, দুজনৰ নাম ইতিমধ্যে অন্তৰ্ভুক্ত হৈছে। এটা প্ৰশ্ন এইখিনিতে উত্থাপন হৈছে যে নলবাৰী জিলাখনৰ পৰা ইতিমধ্যে দুজনকৈ মন্ত্ৰী, এজন হৈছে আজিৰ দিনটোত শপত গ্ৰহণ কৰিব জয়ন্ত মল্ল বৰুৱা আৰু পূৰ্বতে যিগৰাকী মন্ত্ৰী আছিলে চন্দ্ৰমোহন পাটোৱাৰী, একেখন জিলাৰ পৰা দুগৰাকীকৈ মন্ত্ৰী। হয়তো পুৰণা যিসকল বিজেপিৰ যিসকল লোক আছে সেইসকলে কিবা ক'ৰবাত কেতিয়াবা নহয় কেতিয়াবা বিসম্বাদ কৰা কিবা প্ৰশ্ন উত্থাপন হ'ব পাৰে নেকি? চাওক, এই কথাবিলাক হ'ল ৰাজনৈতিক দৃষ্টিকোণটো কোনে কেনেকৈ চায়। গতিকে মইতো আমাৰ দলৰ মাজত মই যোৱা 7টা বছৰ দলটোত একেলগে কাম কৰিলোঁ, মইতো কোনোদিন নতুন আৰু পুৰণিৰ প্ৰভেদটো মোৰ দলৰ মাজত দেখা নাই। আপোনালোকে বা ক'ত দেখা পায় ছিনিয়ৰ, জ্যেষ্ঠ, পুৰণি, এই কথাবিলাক আপোনালোকে বিচাৰি থাকে। মইতো কোনোদিন মোৰ দলটোৰ মাজত মই কেতিয়াও নতুন বুলি কোনোদিন অনুভৱ কৰা নাই। 15 চনত দলটোলৈ আহিছিলোঁ, আজি 7 বছৰ অতিক্ৰম কৰিলোঁ, 15 চনতো মোক দলটোৱে যেনেকৈ আদৰি লৈ যি দায়িত্ব দিছিল আজিও সেই একেই মৰম কৰি আছে। গতিকে দলটোততো আমি পুৰণি নতুনৰ কোনো কথাই নাথাকে। আৰু দলত এনেকুৱা নহয় যে মানে এই কথাবিলাক হ'ল যে বিভিন্ন এংগুলত নিজৰ নিজৰ এংগুলবিলাক মিলাই বিভিন্নজনে বা সংবাদ মাধ্যমে কিছুমান কথা এনেকৈ আলোচনা কৰি থাকে, তাক লৈ মই নাভাবোঁ যে তাত আমাৰ দলটোৰ মানুহৰ কিবা ক'বলগীয়া আছে। প্ৰথম কথাটো হ'ল যে মোৰ গোটেই কথাটো সন্তুষ্টি অসন্তুষ্টি নিৰ্ভৰ কৰিব যে মই মন্ত্ৰী হিচাপে কেনেকৈ পাৰফৰ্ম কৰিম। যদি মন্ত্ৰী হিচাপে মই সফল মন্ত্ৰী হ'ব পাৰোঁ, মন্ত্ৰী হিচাপে মই ৰাজ্যখনক কিবা নহয় কিবা দিব পাৰোঁ, মোৰ দলৰ সতীৰ্থসকলৰ কাৰণে কাম কৰিব পাৰোঁ, তেতিয়াহ'লে দলটোৱে মোক বা অসমৰ ৰাইজে মোক ভাল পাব। গতিকে মই মোৰ পাৰফৰ্মেঞ্চৰ ওপৰতে মানুহৰ সন্তুষ্টি আৰু অসন্তুষ্টি নিৰ্ভৰ কৰিব, গতিকে বাকী কথাৰ কোনো কথা নাই। আৰু এইটো নহয় আপোনালোকে যেনেকৈ সমীকৰণ কৰি কয় যে জিলা এখন, একেখন জিলাৰ পৰাই অজন্তা নেওক, অতুল বৰা, কেশৱ মহন্ত একেখন জিলাৰ পৰা মন্ত্ৰী হোৱা নাই নেকি, ওচৰাওচৰি নহয় নেকি, গতিকে এনেকুৱা কোনো সমীকৰণ নাই। এই সমীকৰণবিলাক হ'ল কিছুমান মানুহে বনাই দিয়া এটা সমীকৰণ। গতিকে আৰু
আমাৰ জিলাখনতো বাদ দিয়ক মোৰ সমষ্টিটোত আজি সুদীৰ্ঘ 23 বছৰ মন্ত্ৰী নাই, গতিকে মন্ত্ৰীটো সেই অঞ্চলটোৱে বিচাৰে। গতিকে সেইকাৰণে এই ধৰণৰ সমীকৰণৰ কোনো আচলতে বাস্তৱ ভিত্তি নাই, এইবিলাক হ'ল বিভিন্নজনে নিজৰ সমীকৰণটো মিলাবৰ কাৰণে বিভিন্ন কথা কৈ দিয়ে, সেইখিনিয়ে সমীকৰণ। টুৰিজিম ছেক্টৰটোৰ লগত আপুনি বহুত দিন ধৰি জড়িত হৈ আছে, টুৰিজিম ছেক্টৰটো আপুনি অহাৰ পৰা যথেষ্ট দূৰ আগুৱাই যোৱা দেখিবলৈ পোৱা গৈছে, যদি আপোনাক সেই বিভাগটো যদি এতিয়া মুখ্যমন্ত্ৰীৰ ফালৰ পৰা যদি আপোনাক গতায় তেতিয়া আপুনি সুখী অনুভৱ হ'ব? চাওক, মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক যি বিভাগেই দিয়ে, যি দায়িত্বই দিয়ে, সেই দায়িত্বই মই নিয়াৰিকৈ পালন কৰিম। আৰু আপোনালোকৰ ওচৰত মোটামুটিকৈ মই ক'ব পাৰোঁ যে মই দায়িত্ব সহকাৰে, নিষ্ঠা সহকাৰে, সততাৰে দায়িত্ব পালন কৰিম, যি বিভাগে নহওক। মোৰ কোনো তেনেকুৱা বিভাগৰ কথা নাই, বা বিভাগক লৈ এজন মানে আমাৰ দৰে কৰ্মীয়ে কথা ক'বও নাপায়। গতিকে বিভাগটো হ'ল মুখ্যমন্ত্ৰীৰ নিজৰ দায়িত্ব। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত সুদীৰ্ঘ 3টা দশক আছোঁ, তেখেতে মোক 30টা বছৰ ঘনিষ্ঠ হিচাপে পাইছে, ভায়েকৰ দৰে মই তেওঁৰ লগত আছোঁ। নিজৰ লগত মানে ৰাজনৈতিক সম্পৰ্ক উপৰিও মোৰ ব্যক্তিগতভাৱে ভাই ককাৰ সম্পৰ্ক, গতিকে মই কিমান কামৰ মানুহ, কিমানখিনি কৰিব পাৰোঁ তেওঁ মোক ভালকৈ জানে। গতিকে তেওঁ সেই হিচাপতে মোক কাম দিব যে এইখিনি কাম জয়ন্ত কৰিব পাৰি, সিমানেই দায়িত্ব মোক দিব। যিখিনি মই কাম কৰিব নোৱাৰোঁ সেই দায়িত্ব মোক দি দিয়ে, যিখিনি পাৰিম সিমানখিনি দায়িত্ব দিব। গতিকে মোৰ বিশ্বাস আছে যে যি দায়িত্বই নিদিয়ক কিয় মই খুব সুচাৰুৰূপে পালন কৰাৰ চেষ্টা কৰিম। নিশ্চয়, কাৰণ মোৰ 91 চনত ভাৰত মানে বিবুৰা কলেজৰ জেনেৰেল ছেক্ৰেটেৰী হোৱাৰ পৰাই অকল ৰাজনীতিক কথাই চিন্তা কৰিছোঁ, ছাত্ৰ ৰাজনীতি আৰম্ভ কৰিছিলোঁ, 3টা দশক গ'ল এনেকৈ ৰাজনীতিৰ পথাৰতে থাকিলোঁ, উত্থান পতন ইটো সিটো বিভিন্ন সংঘাত প্ৰতিঘাতৰ মাজেৰে আহি আজি এই জেগা পাইছোঁ। গতিকে ৰাজনীতিত জীৱনত কেতিয়াও চাকৰিৰ ইণ্টাৰভিউ দিও পোৱা নাই, গতিকে ৰাজনীতি কৰিম বুলিয়েই গোটেই জীৱনটো লৈছিলোঁ। কিন্তু ৰাজনীতিক ক্ষেত্ৰখনত যেতিয়া দায়িত্ব পোৱা যায়, তেতিয়া দায়িত্ব পালে কি হয়, সেই দায়িত্বৰে ৰাইজক সেৱা কৰা, ৰাজ্যখনক সেৱা কৰা, ৰাষ্ট্ৰখনক সেৱা কৰাৰ সৌভাগ্য হয়। গতিকে আজি মন্ত্ৰিত্বৰ দৰে দায়িত্ব পাই ওলাইছোঁ, গতিকে মই ভাবোঁ যে এই দায়িত্বটোৱে মোক ইমান সুযোগ দিছে, গতিকে মই সেই সুযোগটো ল'ব লাগে, ৰাইজৰ কাম কৰিব লাগে, দেশৰ কাম কৰিব লাগে, সেইটোৱে মোৰ দায়িত্ব। আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এজন এগৰাকী হৈছে জয়ন্ত মল্ল বৰুৱা, যিহেতু কিছু মুহূৰ্তৰ পিছতে ইতিমধ্যে মন্ত্ৰিত্বৰ দায়িত্ব ইতিমধ্যে লাভ কৰিব আৰু তেওঁক যিটো দপ্তৰে ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁৰ হাতত অৰ্পণ কৰে, তেওঁ নিষ্ঠা সহকাৰে প্ৰতিটো দায়িত্ব তেওঁ নিষ্ঠা সহকাৰে কাম কৰি যাব বুলি ইতিমধ্যে জনাইছে, আৰু আমি প্ৰথমে তেওঁক অভিনন্দন জ্ঞাপন কৰিছোঁ।